মই সুদেশী শইকীয়াই আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল আৰু আশা কৰোঁ আপোনালোকৰ প্ৰিপাৰেশ্যনো ভালে চলি আছে কাৰণ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Edৰ যোনটো এণ্ট্ৰেন্স হ'ব তাৰ নটিফিকেশ্যন আহি গৈছে অলৰেডি 29 তাৰিখে পাব্লিছ হৈছে। সো আপোনালোকৰ সকলোৰে যাতে প্ৰিপাৰেশ্যন ভালে চলি আছে তাৰে মই কামনা কৰিম আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই জনাম যে ইম্পৰ্টেণ্ট ডেট কি হয় কেনেকৈ এটেম্প কৰিব লাগিব কি কৰিব সো ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব। সো পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো এইটো পাব্লিছ হৈছে অফিচ অফ দ্য ৰেজিষ্ট্ৰাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় আৰু কোন তাৰিখে পাব্লিছ হৈছে 29/4/2026 মানে কালি এই নটিছখন পাব্লিছ হৈছে। সো ইয়াত ফাৰ্ষ্টে লিখা আছে যে B.Ed কমন এণ্ট্ৰেন্স টেষ্ট B.Ed CET 2026 ফৰ দ্য এডমিশ্যন অফ 2-year B.Ed প্ৰগ্ৰেম। সো ইয়াতে ফাৰ্ষ্ট কনফিউজনটো দূৰ হ'ব যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত 2-year নে 1-year B.Ed এণ্ট্ৰেন্স হ'ব। সো এইবাৰৰ কাৰণেও আকৌ 2 বছৰীয়া B.Edৰ কোৰ্চৰ কাৰণে প্ৰগ্ৰেমৰ কাৰণে নটিফিকেশ্যনখন ওলাইছে। সো 2-year B.Ed কোৰ্চ হ'ব, আপোনালোকে এইটো খেলি মেলি নকৰিব। আৰু কোন তাৰিখে এক্সামটো হ'ব ইয়াত দিয়া আছে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ দ্য এলিজিবল কেণ্ডিডেটছ অফ এপিয়াৰিং B.Ed কমন এণ্ট্ৰেন্স টেষ্ট B.Ed CET 2026 ফৰ 2-year B.Ed program under the Dibrugarh University scheduled to be held on 4/7/2026 মানে 4 জুলাই তাৰিখে আপোনালোকৰ 4 জুলাই তাৰিখে আপোনালোকৰ এণ্ট্ৰেন্স এক্সামটো হ'ব। সো আপোনালোকে এইটো খেলি মেলি নকৰিব, তাৰ কাৰণে ভালদৰে প্ৰিপাৰেশ্যন চলাই যাওক। এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব মানে কোনে কোনে দিব পাৰিব। ইয়াত ফাৰ্ষ্ট এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে কেণ্ডিডেটছ উইথ এটলিষ্ট 50% মাৰ্কছ ইন এগ্ৰিগেট আইডাৰ ইন দ্য বেচলাৰ্ছ ডিগ্ৰী অৰ ইন দ্য মাষ্টাৰ্ছ ডিগ্ৰী ইন চায়েন্স ছ'চিয়েল চায়েন্স humanities bachelor's in engineering technology of the Dibrugarh University or any other university recognized under Assam, specialized in the science mathematics with the 55% marks or equivalent grade points are eligible for admission। মানে আপোনালোকে যদিহে বেচলাৰ্ছ ডিগ্ৰী কৰি থৈছে যিকোনো এটা বিষয়ত ছায়েন্সৰ বিষয়তে হওক আৰ্টছৰ বিষয়তে হওক হিউমেনিটিজৰ বিষয়তে হওক আপোনালোকে B.Ed কৰিবলৈ এলিজিবল হয় বা আপোনালোকে যদি B.Tech কৰি থৈছে ইঞ্জিনিয়াৰিং কৰি থৈছে তেতিয়াও আপোনালোকে এলিজিবল হয় ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত বা বেলেগ ইউনিভাৰ্চিটি আণ্ডাৰত কৰি দিব পাৰিব। জাষ্ট মিনিমাম ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত হ'লে 50% আৰু বাকীখিনি হ'লে 55% মাৰ্কছ ইকুইভেলেণ্ট গ্ৰেড পইণ্ট হ'ব লাগিব। কিন্তু ইয়াত নেক্সট পইণ্টতে আছে কিন্তু এটা কেটছ, সেইটো আপোনালোকে চাব কেণ্ডিডেট ছিকিউৰিং 50% মাৰ্কছ অৰ ইকুইভেলেণ্ট মোৰ ইন দ্য অনাৰ্ছ মেজৰ ছাবজেক্টছ বাট লেছ দেন 50% মাৰ্কছ ইন এগ্ৰিগেট will not be eligible for the B.Ed entrance exam as requirement of the 50% marks or equivalent grade point is in aggregate। সো আপোনালোকৰ এনেকুৱা হ'ব নালাগিব যে আপোনালোকে মেজৰ ছাবজেক্টত 50% আপ পালে কিন্তু গোটেইখিনি এগ্ৰিগেট হৈ কিন্তু 50%তকৈ কম হ'ল, তেতিয়া আপোনালোক কিন্তু এলিজিবল নহয়। আপোনালোকৰ এগ্ৰিগেট মাৰ্কছ 50%তকৈ বেছি হ'ব লাগিব। আৰু নেক্সট কৈছে যে কেণ্ডিডেট মাষ্ট ক্লিয়াৰ B.Ed কমন এণ্ট্ৰেন্স টেষ্ট কণ্ডাক্টেড বাই ডিব্ৰুগড় ইউনিভাৰ্চিটি ফৰ ডেট একাডেমিক ছেশ্যন। তো আপোনালোকে অকল মাৰ্কছটো থাকিলেই নহ'ব, আপোনালোকে B.Edৰ যোনটো CET এণ্ট্ৰেন্স টেষ্টটো হ'ব সেইটোত পাছ কৰিব লাগিব, তেতিয়াহে আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত কোনো এখন কলেজত B.Ed কৰিবলৈ এলিজিবল হ'ব। আপোনালোকক মই গোটেই নটিফিকেশ্যনখন ডিটেইলত বুজাই দিছোঁ কাৰণ আপোনালোকৰ বহুতৰে এইখিনি খেলি মেলি থাকে যে কোনখিনি এলিজিবল হয় কোনখিনি নহয়, মোক 50% মাৰ্কছ মেজৰত আছে বাট বাকীখিনিত নাই, মই এলিজিবল হয় নাই। চ' আপোনালোকক মই ডিটেইলত গোটেইখিনি কৈ গৈছোঁ, ভালদৰে চাই যাব। ৰিজাৰ্ভেশ্যন পলিচি আছামৰ একৰ্ডিং যেনেকৈ ৰিজাৰ্ভেশ্যন আছে তেনেকৈ ইয়াত আপোনালোকৰ ইমপ্লিমেণ্ট হ'ব। নেক্সট আহোঁ আমি এপ্লিকেশ্যন প্ৰচিডিঅ'ৰটো কেনেকুৱা হ'ব। এপ্লিকেশ্যন ফৰ এপিয়াৰিং B.Ed CET 2026 চেল বি থ্ৰু অনলাইন মোড অনলি। মনত ৰাখিব অনলাইন মোডত হ'ব, অফলাইন মোডত নহয়। অনলাইন ৰেজিষ্ট্ৰেশ্যন ছাবমিশ্যন অফ এপ্লিকেশ্যন উইল বি বিগেন ফ্ৰম 5/5/2026 মানে 5 এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব আৰু কেতিয়ালৈকে চলিব 25 এপ্ৰিললৈকে। চ' ডেটটো মনত ৰাখিব 5 এপ্ৰিল টু 25 এপ্ৰিল। আপোনালোকে লাষ্ট দিনৰ ডেটলৈকে অপেক্ষা নকৰিব, তাৰ আগতে ফৰ্ম ফিল আপ কৰি ল'ব কাৰণ ছাইটটো বহুত বেছি অভাৰলোড হোৱাৰ চান্স থাকে, মানে শ্ল' হোৱাৰ চান্স থাকে। চ' আপোনালোকে আগতে ফৰ্ম ফিল আপ কৰি ল'ব। আৰু অনলাইন এপ্লিকেশ্যন ফৰ্মৰ কাৰণে আপোনালোকক কি কি লাগিব ইয়াত দিয়া আছে। Candidates will required to visit the B.Ed CET 2026 portal in the website. এই ৱেবছাইটটো দিয়া আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি ৱেবছাইট, তাত আপোনালোকে ভিজিট কৰিব লাগিব। কেণ্ডিডেট নিডছ টু ৰেজিষ্টাৰ অন দ্য পৰ্টেল বাই ক্লিকিং দ্য ৰেজিষ্টাৰ। ফাৰ্ষ্টে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব, মনত ৰাখিব বটন এণ্ড প্ৰভাইডিং হিজ হাৰ নেম মোবাইল নাম্বাৰ পাছৱৰ্ড এভৰিথিং। আপোনালোকে এইখিনি আগতে কৰিছে চাগে, যোনে যোনে কৰিছে বা বেলেগ এপ্লিকেশ্যনৰ ক্ষেত্ৰত যেনেকুৱা হয় ছেইম হ'ব। আপোনালোকে ফাৰ্ষ্টে ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত আপোনালোকে লগ ইন কৰিব লাগিব নিজৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি লৈ পিনি। তাৰপিছত আপোনালোকে এপ্লাই কৰিব লাগিব কিহৰ কাৰণে B.Ed CET 2026 এই বাটনটোত ক্লিক কৰিব লাগিব। আৰু কেণ্ডিডেটছ নিড টু ফিল দ্য এপ্লিকেশ্যন ফৰ্ম ষ্টেপ বাই ষ্টেপ। আপোনালোকে গোটেই ফৰ্মখনত যিমানখিনি ক্ৰাইটেৰিয়া আছে গোটেইখিনি আপোনালোকে ফিল কৰি যাব লাগিব।
নেক্সট আপোনালোকে এপ্লিকেশ্যনখন যেতিয়া ফিল আপ কৰি হৈ যাব ছাবমিট আৰু ৰিভিউ কৰিব লাগে আৰু কেইটকা দিব লাগিব সেইটো মষ্ট ইম্পৰ্টেণ্ট পে' নাও এণ্ড ছাবমিট দ্য এপ্লিকেশ্যন কৰিব লাগিব টোটেল ফিজ হৈছে 1050 টকা 1050 টকা দিব লাগিব 5th এপ্ৰিল টু 25th এপ্ৰিললৈকে খোলা থাকিব এপ্লিকেশ্যন পৰ্টেলটো আপোনালোকে মনত ৰাখিব আৰু তাৰপিছত এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি থ'বলৈ নাপাহৰিব ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে আৰু নেক্সট আপোনালোকৰ যেতিয়া এডমিট কাৰ্ডটো ৰিলিজ হোৱাৰ নটিফিকেশ্যন আহিব সেইখনো মই আপোনালোকক জনাই থ'ম সেইখন আপোনালোকে অতি সোনকালে পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব সেইখন ডাউনলোড কৰি আপোনালোকে এক্সামিনেশ্যন হললৈ যাব লাগিব এতিয়া এক্সামিনেশ্যন চেণ্টাৰ ক'ত ক'ত পৰিব ইয়াত লিখা আছে ডিব্ৰুগড় যোৰহাট গোলাঘাট লখিমপুৰ ধেমাজি তিনিচুকীয়া ঢকুৱাখানা শিৱসাগৰ এই 8টা চেণ্টাৰ আছে এই 8টা চেণ্টাৰ ভিতৰত আপোনালোকে কোনোবা এটাত পৰিব আপোনালোকে চুজ কৰিব লাগে নেক্সট আহিলে যে ডকুমেণ্টছ কি লাগিব ডকুমেণ্টছ মেটেৰিয়েল টু বি আপলোডেড অন CET এপ্লিকেশ্যন ফৰ্ম মানে তাত এপ্লিকেশ্যন দিওঁতে কি লাগিব 1 কালাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ মানে পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব চিগনেচাৰ অফ দ্য কেণ্ডিডেট লাগিব এই দুটাই মেইন লাগিব আৰু আপোনালোকৰ যোনখিনি মাৰ্কছ থাকিব সেইখিনি তাত আপোনালোকে ফিল আপ কৰিব লাগে ডকুমেণ্টছ আপোনালোকৰ মাৰ্কশ্বিট ছাবজেক্ট আপোনালোকৰ এডমিশ্যনৰ সময়তে ভেৰিফিকেশ্যন কৰা হয় আপোনালোকে এতিয়া জাষ্ট মাৰ্কছখিনি আৰু ইউনিভাৰ্চিটিৰ নাম আদি কৰি আপুনি সেইখিনি গোটেইখিনি ডিটেইলছখিনি তাত দিব লাগিব সো মেইন ডেট এইকেইটা আপোনালোকক আকৌ মই সামাৰি হিচাপে দি দিছোঁ আপোনালোকে কিন্তু এইখিনি ডেট মনত ৰাখিবলৈ নাপাহৰিব আৰু প্ৰিপেৰেশ্যন ভালদৰে ষ্টাৰ্ট কৰক আপোনালোকে আৰু কেনেকুৱা টাইপৰ ভিডিঅ' লাগে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব সো অনলাইন এপ্লিকেশ্যন পৰ্টেল এক্টিভ কেতিয়াৰ পৰা হ'ব 5th এপ্ৰিলৰ পৰা লাষ্ট ডেট কেতিয়ালৈকে হ'ব 25th এপ্ৰিললৈকে ডেট অফ CET এক্সামিনেশ্যন কেতিয়া হ'ব 4th অফ জুলাই আপোনালোকৰ হাতত মষ্টলি 2 মান্থছ আছে মেক্সিমাম 2 মান্থছ 4 ডেজ আছে একচুৱেলি সো 4 ডেজটো মই নেগলেক্ট কৰি দিছোঁ আপোনালোকৰ কিবা কাৰণে পঢ়িব নোৱাৰিব পাৰে কিন্তু এই 2 মান্থছ আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন চলাবলৈ নাপাহৰিব আৰু ৰিজাল্ট কেতিয়া ডিক্লেয়াৰ কৰিব সেইটো ইয়াত দিয়া আছে 15/7/2026 মানে 15 জুলাই তাৰিখে আপোনালোকৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিব সো ভালদৰে প্ৰিপেৰেশ্যন কৰক বেষ্ট অফ লাক থাকিল সকলোকে ভাল নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং